দুটা সংবাদৰ সৈতে ষ্টুডিঅত মই পাপৰি দিগবৈত অবৈধ সুৰা ব্যৱসায়ীৰ আক্ৰমণৰ বলি দিগবৈ আৰক্ষী থানাৰ ভাৰপ্ৰাপ্ত আৰক্ষী বিষয়া দিব্যজ্যোতি দত্ত অবৈধ সুৰাৰ বিৰুদ্ধে অভিযান চলোৱাৰ সময়তে আক্ৰমণ দিগবৈ পাৱৈ বজাৰত চলিছিল অবৈধ সুৰাৰ বিৰুদ্ধে আৰক্ষীৰ অভিযান সেই অভিযানত দিগবৈ আৰক্ষী থানাৰ অচিক আক্ৰমণ কৰিছিল অবৈধ সুৰাৰ বেপাৰী আক্ৰমণত গুৰুতৰভাৱে আঘাতপ্ৰাপ্ত হৈছে অচি দত্ত আৰক্ষীৰ অভিযানত দুই সুৰা বেপাৰীক আটক কৰা হৈছে ধৃত সুৰজ শ্বাহ আৰু মনোজ শ্বাহে দীৰ্ঘদিনে পাৱৈত চলাই আহিছিল সুৰাৰ বেহা দুৰ্গা পূজাৰ পঞ্চমীৰ সন্ধিয়া মুকলি হ'ব জুৰ ৰোডৰ উৰণ সেতু শনিবাৰে নিশা সেতুখন পৰিদৰ্শন কৰি কামৰ অগ্ৰগতি বুজ ল'লে মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাই বিশ বছৰলৈ যান যত ৰাস হ'ব বুলি মন্তব্য মুখ্যমন্ত্ৰীয়ে গুৱাহাটীত মেট্ৰ ৰেল সেৱা অসম্ভৱ বুলি ক'লে মুখ্যমন্ত্ৰীয়ে জুৰ ৰোডৰ উৰণ সেতুখন 2.3 কিলোমিটাৰ দৈৰ্ঘ্যৰ ইতিমধ্যে 95% কাম সম্পূৰ্ণ হৈছে উৰণ সেতুখনৰ সেতুখন মুকলিৰ বাবে ইতিমধ্যে সজাই পৰাই তোলা হৈছে 250 কোটি টকা ব্যয় সাপেক্ষে নিৰ্মাণ কৰা হৈছে সেতুখন সেতুখনৰ কাষত আৰু খুঁটাত অংকন কৰা হৈছে বিভিন্ন ছবি শ্ৰদ্ধাঞ্জলি সেতু নামাকৰণ কৰা হৈছে উৰণ সেতুখনৰ ওপৰৰ তল মিলাই 7 লেনৰ ৰাস্তা হ'ব বুলি মন্তব্য কৰিছে মুখ্যমন্ত্ৰীগৰাকীয়ে বাহিৰে ৰংচঙীয়া ভিতৰে কোৱা ভাতুৰি নতুন উৰণ সেতু লাভ কৰাৰ সময়তে জোৰত বাকী খুব সেতুৰ তলৰ অংশ মৰণ পাত সদৃশ পৰিৱেশ যিকোনো মুহূৰ্ততে সংঘটিত হ'ব পাৰে অঘটন পদপথত বয়সীয়া লোকে খোজকাঢ়িলে হ'ব অঘটন পদপথৰ শ্লপিংসমূহো বহুত ওখ লখিমপুৰত গ্ৰেপ্তাৰ যোৰহাটৰ লিচুবাৰী গুলীচালনাৰ অন্যতম অভিযুক্ত চুপাৰী কিলাৰ সঞ্জীৱ বৰুৱা প্ৰেমজনিত কাৰণত সংঘটিত হৈছিল গুলীচালনা প্ৰেমিকাই প্ৰাক্তন প্ৰেমিকক হত্যাৰ বাবে চুপাৰী দিছিল জব্দ হৈছে এটা পিষ্টল আৰু সজীৱ গুলী প্ৰেমিকাই প্ৰাক্তন প্ৰেমিকক হত্যাৰ বাবে চুপাৰী দিছিল যোৰহাটলৈ লৈ যোৱা হৈছে চুপাৰী কিলাৰ সঞ্জীৱ বৰা বুধবাৰে দুপৰীয়া যোৰহাটৰ লিচুবাৰীত এই ঘটনা সংঘটিত হৈছিল ইয়াৰ পূৰ্বে জিম্পল গগৈ নামৰ এজন যুৱকক ঘটনাৰ পিছতে আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছিল 2036ত ভাৰতত অনুষ্ঠিত হ'ব পাৰে অলিম্পিক মুম্বাইত অনুষ্ঠিত IOCৰ অধিৱেশনত ঘোষণা প্ৰধানমন্ত্ৰী মোদী 2029ৰ ইউথ অলিম্পিক আয়োজনৰ বাবেও আগ্ৰহী ভাৰত অলিম্পিক আয়োজন কৰিবলৈ আগ্ৰহী ভাৰত 2036ত অলিম্পিক আয়োজনৰ বাবে সাজু ভাৰত অলিম্পিকৰ আয়োজনত কৃপণানি নকৰে ভাৰতে মুম্বাইত অনুষ্ঠিত IOCৰ অধিৱেশনত ঘোষণা কৰিলে প্ৰধানমন্ত্ৰীগৰাকীয়ে 29ত ইউথ অলিম্পিক আয়োজনৰ বাবেও আগ্ৰহী ভাৰত অলিম্পিক আয়োজনত IOCৰ সহযোগ পাব 140 কোটি ভাৰতীয়ক বছৰজোৰা সপোন সাকাৰ কৰাৰ ক্ষেত্ৰত IOCৰ সহাৰি পোৱাৰ আশা কৰিলে প্ৰধানমন্ত্ৰীগৰাকীয়ে মুম্বাইৰ জিঅ আন্তৰ্জাতিক কনভেনশ্যন চেণ্টাৰত অনুষ্ঠিত হোৱা 141 সংখ্যক আন্তঃৰাষ্ট্ৰীয় অলিম্পিক কমিটিৰ অধিৱেশনত উপস্থিত হৈ এইদৰে উল্লেখ কৰিলে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে বিশ্বকাপত ভাৰতৰ বলিং বেটিং বিক্ৰমত বিধ্বস্ত পাকিস্তান আহমেদাবাদত 7 উইকেটত পাকিস্তানৰ বিৰুদ্ধে টীম ইণ্ডিয়াৰ সহজ জয় ধাৰাবাহিক জয়েৰে পইণ্ট তালিকাৰ শীৰ্ষত ভাৰত বিশ্বকাপত দেওবাৰে ইংলেণ্ড আৰু আফগানিস্তানৰ খেল দিল্লীৰ অৰুণ জেটলী ষ্টেডিয়ামত সমুখ সমৰত দল দুটা দিনৰ 2 বজাৰ পৰা আৰম্ভ হয় খেলখন খেলখনক লৈ গভীৰ উৎকণ্ঠিত ক্ৰীড়াপ্ৰেমী ইজৰাইলত আক্ৰমণৰ পাছতে গাজাত সংকট উত্তৰ গাজা ষ্ট্ৰীপৰ পৰা পলায়ন কৰি দক্ষিণ অঞ্চলত উপস্থিত হোৱা পেলেষ্টাইনীসকলে আশ্ৰয় পৰা খাদ্যলৈকে সংকটৰ সন্মুখীন হৈছে গাজা ষ্ট্ৰীপত ইতিমধ্যে খোৱা পানী শেষ হৈ আহিছে পানীৰ বাবে মানুহে ঘণ্টাৰ পিছত ঘণ্টা শাৰী পাতি থিয় হ'বলগীয়া হৈছে শৰণাৰ্থী শিবিৰতো ঠাইৰ অভাৱ হৈছে চিকিৎসালয়সমূহতো ব্যাপক ভিৰ পৰিলক্ষিত হৈছে পেলেষ্টাইনত কৰ্মৰত ৰাষ্ট্ৰসংঘৰ সাহায্য সংস্থাৰ কমিশ্যনাৰ জেনেৰেল ফিলিপ লাজাৰিনিয়ে কয় যে গাজা ষ্ট্ৰীপত 20 লাখতকৈ অধিক লোকৰ পানী শেষ হোৱাৰ আশংকা আছে মানুহে কুঁৱাৰ পৰা লেতেৰা পানী খাব লগা হৈছে যাৰ বাবে ৰোগৰ আশংকা বৃদ্ধি পাইছে ইজৰাইলে এই যোগান বন্ধ কৰাৰ পিছত গাজাৰ 3টা পানী বিশুদ্ধকৰণ প্লাণ্ট ইন্ধনৰ অভাৱত বন্ধ হৈ পৰিছে এই প্লাণ্টবোৰে প্ৰতিদিনে 2 কোটি 10 লাখ লিটাৰ পানী বিশুদ্ধ কৰিছে 9 অক্টোবৰৰ পৰা গাজাত পানী যোগান নাই ইফালে ইজৰাইলে বিদ্যুৎ সংযোগ বন্ধ কৰাৰ পিছত তীব্ৰ বিদ্যুৎ সংকটে দেখা দিছে গাজাত নৱম দিনত ভৰি দিলে ইজৰাইল হামাছৰ যুদ্ধ ইজৰাইলৰ বিমান আক্ৰমণত নিহত হামাছৰ শীৰ্ষ কমাণ্ডাৰ মুৰাদ আবু মুৰাদ গাজা চহৰত অহৰহ চলিছে ইজৰাইলৰ বিমান আক্ৰমণ অপাৰেচন অজয়ৰ জৰিয়তে 197গৰাকী ভাৰতীয়ক লৈ নিশা দিল্লীত উপস্থিত তৃতীয় এখন বিমান ইজৰাইলত আৰম্ভ ভাৰতৰ অপাৰেচন অজয়ৰ জৰিয়তে ইজৰাইলত আবদ্ধ ভাৰতীয় স্বদেশলৈ উভতাই অনাৰ ব্যৱস্থা কৰা হৈছে 197গৰাকী ভাৰতীয়ক লৈ তৃতীয়খন বিমান মাজদেশ উপস্থিত হ'ল দিল্লী বিমানবন্দৰত ভাৰতীয়সকলক আদৰণি জনালে কেন্দ্ৰীয় মন্ত্ৰী কৌশল কিশোৰে হামাছৰ সমান্তৰালকৈ ইজৰাইলৰ ছিৰিয়াৰ আক্ৰমণ শনিবাৰে নিশা উত্তৰ ইজৰাইলৰ ছিৰিয়া আক্ৰমণ চলোৱাৰ কথা নিশ্চিত কৰিছে ইজৰাইলৰ নিৰাপত্তা বাহিনীয়ে উত্তৰ ইজৰাইলৰ সীমান্তৱৰ্তী অঞ্চলত ৰকেট নিক্ষেপ ছিৰিয়াৰ সীমান্তৰ সমীপৰ ইজৰাইলত আলমা আভনে ইটান গোলান হাইট চহৰত চাইৰেনৰ শব্দ শুনা গৈছে অৱশ্যে ছিৰিয়াৰ এই আক্ৰমণত কোনো লোকৰ মৃত্যু বা সা সম্পত্তি ক্ষতি নাই হোৱা দেওবাৰৰ পৰা পৰ্যটকৰ বাবে মুকলি হ'ল কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যান বনমন্ত্ৰী চন্দ্ৰমোহন পাটোৱাৰীয়ে মুকলি কৰে কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যান অনুষ্ঠানত উপস্থিত থাকে মন্ত্ৰী অতুল বৰা ইয়াৰ লগতে কাজিৰঙাত উদ্বোধন হয় চাইক্লিং কাটিগড়াত কৰতীপাৰত প্ৰাক্তন সেনাকৰ্মীৰ ঘৰত ডকাইতি 6-7জনীয়া ডকাইতৰ দলে প্ৰাক্তন সেনাকৰ্মী কাজল ৰঞ্জন সেনৰ ঘৰত প্ৰৱেশ কৰি লুটি নিয়ে নগদ ধন আৰু সোণৰ অলংকাৰ নলবাৰী নিকালমুৱাৰ বৰ্ণিবাৰী আৰক্ষী থানাত উত্তপ্ত পৰিস্থিতি থানাৰ ভিতৰত প্ৰৱেশ কৰি সামগ্ৰী লণ্ডভণ্ড কৰে এজন উদ্দণ্ড যুৱকে যুৱকজনৰ বাইক জব্দ কৰাৰ পিছতে থানালৈ গৈ উৎখণ্ডাৰী জয়ন্ত দাস নামৰ যুৱকজনক
যুবকজনে ভাঙিলে আৰক্ষী থানাৰ আচবাব এখন বাইক জব্দ কৰাক লৈ বাইকৰ আৰোহীয়ে সংঘটিত কৰিলে এই ঘটনা জয়ন্ত দাস নামৰ যুৱকজনৰ আৰক্ষীয়ে জব্দ কৰিছিল বাইক তাৰ পিছতে সংঘটিত হৈছে উত্তপ্ত পৰিস্থিতি তেজপুৰৰ ৰাজপথত মদাহী আৰক্ষীৰ উদ্ভণ্ডালী টেটুলৈকে গেলি মদৰ নিচাত ৰাজপথতে প্ৰস্তাৱ কৰিলে আৰক্ষী জোৱানজনে মাতাল আৰক্ষী জোৱানজনৰ নাম হৈছে পংকজ শইকীয়া ফুৰাৰ বাবে ইতিমধ্যে চাকৰিৰ পৰাও নিলম্বিত হৈছে শইকীয়া পিছত ঘটনাস্থলীত আৰক্ষী উপস্থিত হৈ আৰক্ষীজনক অৰ্থাৎ মদাহী আৰক্ষীজনক আটক কৰিছে কিশোৰ মৃত্যু কেন্দ্ৰ কৰি দেওবাৰে পুৱাই গোলাঘাট শ্বহীদ কুশল কোঁৱৰ অসামৰিক চিকিৎসালয়ত উত্তপ্ত পৰিস্থিতি চিকিৎসালয় কৰ্তৃপক্ষ আৰু কৰ্তব্যৰত নাৰ্ছৰ বিৰুদ্ধে গাফিলতিৰ অভিযোগ ৰুকি ৰাখনিয়ৰ আৰক্ষী উপস্থিত হৈ পৰিস্থিতি নিয়ন্ত্ৰণ কৰে গোলাঘাট কছমাৰী অনুপম চাংমা নামৰ লোকজনে তেওঁৰ ডেৰমহীয়া পুত্ৰ আৰণ চাংমাৰ উশাহ নিশাহ লোৱাত কষ্ট পোৱাত 12 অক্টোবৰত ভৰ্তি কৰিছিল গোলাঘাটৰ শ্বহীদ কুশল কোঁৱৰ অসামৰিক চিকিৎসালয় চিকিৎসকে শিশুটিক চিকিৎসা প্ৰদানত অৱহেলা কৰাৰ অভিযোগ বাঘপুৰৰ ৰামপাৰা গাঁও পঞ্চায়তৰ কোপাতলী চৰত ভূমিকেন্দ্ৰিক মাৰপিট 17 জন লোক আহত হৈছে বাঘপুৰৰ চাপৰি পাথাৰ চৰ আৰু গোৱালপাৰা লেওবাৰী গাঁৱৰ লোকৰ মাজত সংঘটিত হয় মাৰপিট শনিবাৰে বিয়লি 2টা পইণ্টৰ মাজত সংঘটিত হৈছে মাৰপিটৰ ঘটনা বাঘপুৰ আৰক্ষী ঘটনাস্থলীত উপস্থিত হৈ কাজিয়া নিয়ন্ত্ৰণ কৰিবলৈ চেষ্টা কৰে যদিও আৰক্ষীৰ সন্মুখতে সংঘটিত হয় এই বৰ্বৰ মাৰপিটৰ ঘটনা হাতে হাতে ডাল লাঠি ডেগাৰ আদি বিভিন্ন চোকা অস্ত্ৰৰে মাৰপিট 2টা পইণ্টৰ মাজত এই বৰ্বৰ আক্ৰমণৰ ফলত 17 জনকৈ লোক আহত হৈছে মৰাণৰ কলা বজাৰত কৃষি বিভাগৰ বীজ শ্যাম ইণ্ডাষ্ট্ৰী নামৰ আটা মিলত ঘেঁহুৰ বীজ উদ্ধাৰ হোৱাক লৈ শনিবাৰে নিশা উত্তপ্ত পৰিস্থিতি সৃষ্টি হয় গুনামত নট ফৰ চেল লিখা ঘেঁহু ভৰ্তি 36টা বেগ উদ্ধাৰ পিছতে হুলস্থূলীয়া পৰিৱেশ বিভিন্ন দল সংগঠন আৰু স্থানীয় ৰাইজ উপস্থিত হৈ গোদামত হুলস্থুল কৰাৰ পাছতে আৰক্ষী দণ্ডাধীশ আৰু কৃষি বিভাগৰ লোক উপস্থিত হয় কৃষি বিভাগৰ বীজ বুলি নিশ্চিত হোৱা দণ্ডাধীশ সংগীতা শৰ্মাৰ উপস্থিতিত গোদামটো চিল কৰাৰ লগতে তদন্ত আৰম্ভ কৰে কামৰূপৰ ঐতিহ্যমণ্ডিত বিদ্যা ভাৰতী মহাবিদ্যালয়ৰ বিত্তীয় খেলিমেলিৰ অভিযোগ মহাবিদ্যালয়খনৰ এতিয়া আৰ চি চি গৃহ নিৰ্মাণৰ ক্ষেত্ৰত ব্যাপক খেলিমেলিৰ অভিযোগ স্থানীয় ৰাইজৰ নিৰ্মাণ কাৰ্য সম্পূৰ্ণ নহওঁতে আৰ চি চি গৃহটিৰ পকীবেৰৰ সিংহভাগ বৃহৎ বৃহৎ ফাট মেলিছে কোকাজানত ভয়ংকৰ অগ্নিকাণ্ড 34 ভিলেজৰ এজন লোকৰ ঘৰত অগ্নিকাণ্ড বুদ্ধেশ্বৰ বৰা নামৰ লোকজনৰ ঘৰ সম্পূৰ্ণৰূপে জাহ যায় শ্বৰ্ট চাৰ্কিটৰ ফলতে অগ্নিকাণ্ড সংঘটিত হয় অগ্নিকাণ্ডৰ প্ৰায় 5 লাখ টকাৰ সা সম্পত্তি ধ্বংস ধুবুৰী ৰেলৱে ষ্টেচনৰ সংলগ্ন এটা পুখুৰীত পৰি এজনৰ মৃত্যু হৈছে খেলি থকা অৱস্থাত পুখুৰীত পৰি কৰুণ মৃত্যু খাপতি ল'লে শুভম ৰায় নামৰ 10 বছৰীয়া কিশোৰটিয়ে শনিবাৰ আবেলিৰ পৰা কিশোৰটি সন্ধানহীন হৈ আছে নলবাৰীত মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মা মাৰুৱা আৰিকুচিত মুখ্যমন্ত্ৰীগৰাকী উপস্থিত হৈ অমৃত কলত যাত্ৰা শোভাযাত্ৰা কৰে মাৰুৱা উৎসৱ খেলাৰ মুকলি খোলাৰ মুকলি সভাত অংশগ্ৰহণ কৰে বিজেপিৰ মন্ত্ৰী অজিত কুমাৰ দাস নিৰ্বাচনী ৰণকৌশল সন্দৰ্ভত বিজেপি কাৰ্যকৰ্তাসকলৰ সৈতে বৈঠক আগন্তুক লোকসভা নিৰ্বাচনত প্ৰাৰ্থিত্বক লৈ মন্তব্য কৰে মন্ত্ৰীগৰাকী মিত্ৰজোঁট চৰকাৰ হোৱা হেতুকে অগপ আৰু ইউ পি পি এলক আসন দিব লাগিব বুলি কলে ৰঞ্জিত দাসে মঙলদৈ লোকসভা সমষ্টিৰ 5 গৰাকী বিজেপিৰ বিধায়ক আছে আৰু কোকৰাঝাৰ সমষ্টিত বিজেপিৰ 1গৰাকী বিধায়ক আছে তেনে পৰিপ্ৰেক্ষিতত মঙলদৈ সমষ্টিত বিজেপি আৰু কোকৰাঝাৰত ইউ পি পি এলক দিয়াৰ সুযোগ আছে বুলি কলে মন্ত্ৰীগৰাকীয়ে দেওবাৰে 46তম মৃত্যু দিনত জয়ন্ত হাজৰিকা কোঁৱৰ 1977 চনত আজিৰ দিনটোতে হেৰাই গৈছিল মৰমৰ শিল্পীগৰাকী চান্দমাৰী জয়ন্ত হাজৰিকা উদ্যানত শ্ৰদ্ধাঞ্জলি অনুষ্ঠান অনুষ্ঠিত হয় পত্নী মনীষা হাজৰিকা পুত্ৰ ময়ূখ হাজৰিকাই জনালে শ্ৰদ্ধাঞ্জলি উপস্থিত থাকে বহুকেইগৰাকী শুভাকাংক্ষী জয়ন্ত হাজৰিকাৰ 46সংখ্যক স্মৃতি দিৱস পালন শিল্পীগৰাকীৰ স্মৃতি দিৱস উপলক্ষে বঙাইগাঁও জিলাৰ অভয়পুৰী কেশ লিটাৰ উদ্যোগত অনুষ্ঠিত হয় স্মৃতি দিৱস নতুন প্ৰজন্মক আকৃষ্ট কৰাৰ উদ্দেশ্যে এই অনুষ্ঠানৰ আয়োজন কৰা বুলি মন্তব্য কৰে উদ্যোক্তাসকলে বৰ্জাৰ ভাৰতীয় বায়ুসেনাৰ এয়াৰ শ্ব বায়ুসেনাৰ শক্তি প্ৰদৰ্শন কৰিব এই শ্বত বায়ুসেনা বিষয়া সেনা বিষয়া অৰ্ধসামৰিক বাহিনীৰ বিষয়াৰ অংশগ্ৰহণ অনুষ্ঠানত উপস্থিত থাকে বায়ুসেনাৰ এ অ' চি ইন চি পথ সুৰক্ষা সজাগতাৰ বাবে মুকলি হ'ল মোবাইল এপ নাগৰিকসকলে এই এপত পঞ্জীয়ন কৰিব পাৰিব পথ সুৰক্ষা সম্পৰ্কীয় অভিযোগ মহানগৰী খানাপাৰা পৰিবহণ ভৱনত পৰিবহণ মন্ত্ৰী পৰিমল শুক্লবৈদ্যই মুকলি কৰে পথ সুৰক্ষা সহযোগী নামে এপটো অনুষ্ঠানতে অসম চৰকাৰে বুজাবুজি চুক্তি স্বাক্ষৰ হয় টাটা পাৱাৰৰ সৈতে এই চুক্তি অনুসৰি টাটা পাৱাৰ সাজু হৈছে গুৱাহাটীৰ 10টাকৈ গুৰুত্বপূৰ্ণ স্থানত উন্নতমানৰ ই ভি চাৰ্জাৰৰ নেটৱৰ্ক স্থাপন কৰিব বিদ্যুৎ চালিত বাহনৰ ব্যৱহাৰ বৃদ্ধিৰ প্ৰতি লক্ষ্য ৰাখি এই পদক্ষেপ পূজা বুলিলেই মদ কিয় খাব লাগে বুলি প্ৰশ্ন পৰিমল শুক্লবৈদ্য পূজা হৈছে দুৰ্গা দেৱীক আধ্যাত্মিকভাৱে আৰাধনা কৰা উৎসৱ অধিকসংখ্যক দুৰ্ঘটনা সংঘটিত হয় সুৰাপানৰ বাবে নিশামানি অন্ধকাৰ ছন্ন হৈ পৰে নতুন শৰাইঘাটৰ দলং প্ৰায় দুবছৰ ধৰি বিকল শৰাইঘাট নতুন দলঙৰ ষ্ট্ৰীট লাইট দলঙৰ বৈদ্যুতিক সংযোগ জহি হৈ গৈছে এন্ধাৰৰ সুযোগ লৈ কুটাঘাটো সংঘটিত হোৱাৰ আশংকা প্ৰকাশ কৰিছে ৰাইজে যোৰহাটৰ এন এইচ আই ডি চি এলৰ একাংশ বিষয়া আৰু পূৰ্বৰ ঠিকাদাৰী প্ৰতিষ্ঠানে সংঘটিত কৰা ভয়ংকৰ বিসংগতিৰ ফলত বৰ্তমান পদজ্য ৰূপ ধাৰণ কৰি অতি বিপদজনক হৈ পৰিছে যোৰহাটৰ পৰা জাজিলৈকে নিৰ্মীয়মান 4-লেনযুক্ত ৰাষ্ট্ৰীয় ঘাইপথ বৰ্তমান ঠিকাদাৰী প্ৰতিষ্ঠানটোৱে কামৰ পৰা অব্যাহতি লোৱাত বৰ্তমান এই পথছোৱা নিৰ্মাণ কাৰ্য বন্ধ হৈ পৰিছে পুনৰ নিবিদা আহ্বান কৰিছে এন এইচ আই ডি চি এলে শিশুটিয়ে ঠিকাদাৰী প্ৰতিষ্ঠানটোক বিভাগে কামৰ পৰা অব্যাহতি দিয়াৰ পিছত প্ৰতিষ্ঠানটোৱে আদালতৰ দ্বাৰস্থ হৈ স্থগিতাদেশ লাভ কৰাত বৰ্তমান কাম কৰাত সমস্যাৰ সৃষ্টি হৈছে এই সন্দৰ্ভত দেওবাৰে মুখ্যমন্ত্ৰীগৰাকীয়ে বিভাগীয় বিষয়াসকলৰ সৈতে এক বৈঠকত ভাগ লৈ সমগ্ৰ বিষয়টো সমাধান কৰাৰ উপায় উলিওৱাৰ ব্যৱস্থা কৰা বুলি জানিব পৰা গৈছে অৱশ্যে ঠিকাদাৰী প্ৰতিষ্ঠানটোৱে জানিবলৈ দিয়া মতে কাম বন্ধ কৰি থোৱাৰ কোনো নিৰ্দেশনা আদালতে দিয়া নাই ঠিকাদাৰী প্ৰতিষ্ঠানটোৱে স্বেচ্ছাই কাম কৰিবলৈ অনিচ্ছা প্ৰকাশ কৰিছে
এনএইচআই ডিচিএলে কর্তৃপক্ষ যাতে ঠিকাদারী প্রতিষ্ঠানটির উপর ব্যবস্থা গ্রহণ করব নয় সেই সন্দর্ভে আদালতক গোচর ধরা বলে জানিবলে দিয়েছে ঠিকাদারী প্রতিষ্ঠানটি। দুটো সংবাদত আরো খবর আছে সময়সম বাণিজ্য বিরতি। তুলিরাম রংহাং নেতৃত্বাধীন ত্রয়োদশ কার্বি আংলং সাহিত্য শাসিত পরিষদের এবছর পূর্তি অনুষ্ঠান এই উপলক্ষে পরিষদখনে 26টা সমষ্টিতে আয়োজন করেছে ঐক্য বিজয় বিকাশ গণ সমাবেশ। শনিবারে এই সমাবেশ আয়োজন করা হয় লাংফের পরিষদীয় সমষ্টির বাহিনী আদর্শত। মরিগাঁও জেলা প্রশাসনের উদ্যোগ 14 আর 15 অক্টোবর দুদিনিয়াকৈ উদযাপন মরিগাঁও জেলা দিবস। বিভিন্ন কার্যসূচীর 14 তারিখে নিশা বরপেটার আতসবাজি প্রদর্শন করে জেলা প্রশাসনে। জুবিন গার্গর সঙ্গীতানুষ্ঠানের পূর্বে নানা ধরনের আতসবাজিতে রঙিন করে তোলে জাগিরোদর আকাশ। দক্ষিণ কামরূপর গোহাঁই হাটর বগেন বিলিয়া রিজর্টর বেঙ্গলি ফুড ফেস্টিভেল দুর্গা পূজা উপলক্ষে অনুষ্ঠিত করা হয়। 10 দিনিয়া কার্যসূচীরে প্রথমবারের বাবে উদযাপন করা হয়েছে বেঙ্গলি ফুড ফেস্টিভেল। গোয়ালপাড়া জেলার পোন প্রথমবারের বাবে আরম্ভ বন্য হস্তি প্রতিরোধী সোলার ফেন্সিং পদ্ধতি। গোয়ালপাড়া জেলা ডিএফও আর বিসিসিএফর তত্ত্বাবধানত জেলাখনের লক্ষ্মীপুর আঞ্চলিক বন বিভাগের অন্তর্গত 4খন গাঁত এই সোলার ফেন্সিংয়ের ব্যবস্থা করা হয়েছে। লক্ষ্য এগ্রো ইকো টুরিজম যোরহাট কৃষি বিজ্ঞান কেন্দ্র আয়োজন করলে সমূহীয়া বরশী বোৱা প্রতিযোগিতা। যোরহাটের কলিয়াপানী কৃষি বিজ্ঞান কেন্দ্র চৌহদত আয়োজন করা হয়েছে প্রতিযোগিতা। বহুকেইখন জেলার প্রতিযোগীয়ে অংশগ্রহণ করে ব্যতিক্রমী প্রতিযোগিতাত। শারদীয় দুর্গা পূজালে মাজত মাত্র কেইটামান দিন, তেনে সময়তে মৃৎশিল্পীসকলের মাজতো দেখা গেছে ব্যস্ততা। সাজু করে তুলেছে মা দেবী দুর্গার মৃন্ময় মূর্তিসমূহ। ওদালগুড়ি জেলার কলাইগাঁও রূপদান শিল্পালয়তো সাজু হয়েছে কেইবাটাও সুন্দর সুন্দর মূর্তি। সমগ্র রাজ্যজুড়ে চলিছে দুর্গা পূজার ব্যাপক প্রস্তুতি। গোসাইগাঁওতো দুর্গা পূজার ব্যাপক প্রস্তুতি। গোসাইগাঁও সদর শহরের মাজমজিয়া স্থিত সার্বজনীন নান মন্দিরত 93 সংখ্যক দুর্গা পূজা অনুষ্ঠিত করা হব। দুর্গা পূজা কমিটিয়ে পূজার বাবে মন্দির আটক ধুনিয়াকৈ সজাই করাই তোলার ব্যস্ত হয়ে পড়েছে। নগাঁও রণথলীত চন্দ্রজানের আর্হিত আটক ধুনিয়াকৈ নির্মাণ করা হয়েছে দুর্গা পূজার মণ্ডপ। স্থানীয় শিল্পীর দ্বারা নির্মাণ করা হয়েছে 50 ফুট উচ্চতার চন্দ্রজান আর্হি দুর্গা পূজার মণ্ডপ। বিশিষ্ট ব্যবসায়ী উৎপল বনিয়ানিজা উদ্যোগত রণথলীত অষ্টম বর্ষর বাবে অনুষ্ঠিত হয়েছে দুর্গা পূজা। শিবসাগর উপভিমুখত চূড়ান্ত বিসংগতিপূর্ণভাবে চাৰিলেনযুক্ত পথ নির্মাণ করা জিয়াটো সুবিধা সর্বসাধারণে। রাষ্ট্রীয় ঘাইপথটো চাৰিলেনযুক্ত পথলৈ উন্নীতকরণের কাম করতে যাতায়াতের বাবে এটা কাষ বা দিশত সুচল করে রাখব লাগিছে। যদি বর্তমান দুই কাষে বিধ্বস্ত হয়ে পড়াত নিত সংঘটিত হয়েছে পথটো। অনুষমর দিনে দুর্গোৎসব পালনের বাবে সকল ইতিমধ্যে সাজু। গপুর বজার গেট দুর্গা মন্দিরত এইবারি দুর্গোৎসব উলহ মালহেরে উদযাপনের আয়োজন করা হয়েছে। দুর্গোৎসবের আনন্দ লোলে সাজু গপুরবাসী। দুর্গা পূজা পেন্ডেলের চমকর মাজতে আমিনগাঁওত এটি পেন্ডেলক লৈ চর্চা। আমিনগাঁও ইনস্টিটিউট কলোনির পূজা মণ্ডপ সজাই পড়াই তুলব এডল স্কুলিয়া কণকণ শিক্ষার্থী। সম্পূর্ণা লামা নামের এগারী যুবতীর তত্ত্বাবধানত পূজা মণ্ডপর ডিজাইন করেছে শিক্ষার্থীসকলে। তিনিচুকীয়ার ফিলবাড়ী চাহ বাগিচাত প্রকাণ্ড নাহর ফুটুকি পিঞ্জরাবদ্ধ। ডুমডুমা বন বিভাগে পতা পিঞ্জরাত আবদ্ধ হয়েছে নাহর ফুটুকিটো। চাহ বাগিচাখনত দীর্ঘদিন ধরে আতঙ্ক সৃষ্টি করে আহিছে নাহর ফুটুকিটো। নাহর ফুটুকিটো পিঞ্জরাবদ্ধ হওয়াত অঞ্চলবাসীয়ে স্বস্তির নিশ্বাস পেলাইছে। গহপুরের জয়দ্বার মহাবিদ্যালয় প্রাঙ্গণত শ্রীমন্ত শঙ্করদেব সংঘয় অনুষ্ঠিত করেছে উত্তর পূর্বাঞ্চলীয় সাংস্কৃতিক সমন্বয় সমারোহ। বিভিন্ন কার্যসূচীর হরিনামর ধ্বনিরে মুখরিত সমগ্র অঞ্চল। নাম প্রসঙ্গ, বৃক্ষরোপণ, মূল তোরণ উন্মোচন আদি কার্যসূচী রূপায়ণ করা হয়। জালুকবাড়ি সমষ্টির গাতে লাগি থাকা হাজুর টোকরাদিয়া রামদিয়া বংশর সংযোগী পথজরা জীর্ণ। টোকরাদিয়াবাসীয়ে পথচোৱা নির্মাণের দাবীত রাজপথে ওলাই আহি সাব্যস্ত করে প্রতিবাদ। বিভিন্ন জাতি জনগোষ্ঠী গোষ্ঠী প্রদর্শনে ঢেকিয়াজুলি কাউমারীত বর্ণিল অনুষ্ঠান। শহীদ দয়াল মঙ্গল সমন্বয় ক্ষেত্রত করম উৎসবের উপলক্ষে অনুষ্ঠিত হয় সাংস্কৃতিক সমারোহ। ইউটিউবে জীবন সলনি করা এজন যুবক। ড্রেগনের খেতি করে স্বাবলম্বী বাক্সার বীরেন গয়ারী। ইউটিউবত ড্রেগন খেতির বিষয়ে চাই 2021 চনত আরম্ভ করে ড্রেগন ফলর খেতি। বন্য হস্তে ভাঙিলে সুলভ মূল্যের দোকান। ঘর ভাঙার দৃশ্য বন্দী হল সিসিটিভি ক্যামেরাত। রঙাপড়াত বন্য হস্তে ভাঙিলে সুলভ মূল্যের দোকান। কলনি চাহ বাগিচার সুলভ মূল্যের দোকানের এজেন্ট মোহাম্মদ সোয়েব আনসারী গুদাম ঘর ভাঙি চাপর আর চাউল খাই তহিলং করে। গোলাঘাটের মখন চাহ বাগিচাত সমাজ কল্যাণ বিভাগের উদ্যোগত মহিলা আর শিশুসকলের মাজত সজাগতা সুরক্ষা আর সবলীকরণ সভা। গোলাঘাটের কেইবাখনো চাহ বাগিচার সমাজ কল্যাণ বিভাগের বিত্তমন্ত্রী অজন্তা নেওগো উপস্থিত থাকে। শনিবারের পর দুদিনিয়াকৈ উদযাপন করা হয়েছে 35 সংখ্যক মরিগাঁও জেলা দিবস। কন্যার শিক্ষায় কন্যার সুরক্ষা স্লোগানেরে উদযাপন করা হয় জেলা দিবসের প্রথম দিনের প্রথম কার্যসূচী। জনপ্রিয় কণ্ঠশিল্পী তথা সংগীত পরিচালিকা তরালী শর্মায় উদ্বোধন করে শোভাযাত্রা। বাক্সা ফোনখাতা অঞ্চল বাক্সাতে বাহাল থাকবে। বাক্সা ফোনখাতাত এই মন্তব্য বিটিআর প্রধান প্রমোদ বড়ো। নবগঠিত তামুলপুর জেলার সামিল হওয়া বাক্সা জেলার ফোনখাতা আর যোগদাং অঞ্চল বাক্সা জেলাতে বাহাল থাকবে বলে মন্তব্য। ডিব্রুগড় রাজপথত প্রতিবাদত নামিল তৃতীয় লিঙ্গর লোকসকল। সম অধিকার সমমর্যাদার দাবীত প্রতিবাদ। সমাজের সরকারের দৃষ্টিতে তৃতীয় লিঙ্গ সকল সদায় অবহেলিত হয়ে অহার অভিযোগ প্রতিবাদকারীসকল। শিবসাগরের প্রেস ক্লাবত 15 দল সংগঠনের সংবাদ।
সংবাদমেল চৰাইদেউ মৈদামসমূহে ইউনেস্কোৰ বিশ্ব ঐতিহ্য ক্ষেত্ৰৰ ৰূপে অন্তৰ্ভুক্তি হোৱাৰ ক্ষেত্ৰত আগবঢ়োৱা সহায়ৰ বাবে চৰকাৰৰ লগতে এই সময়ছোৱাত সহায় সহযোগিতা আগবঢ়োৱা সকলো পক্ষক কৃতজ্ঞতা জ্ঞাপন কৰে। আজৰি সময়কণ অপব্যয় নকৰা টেঙাখাটৰ দহগৰাকী গৃহিণী কেঁচুসাৰ প্ৰস্তুত কৰি স্বনিয়োজনৰ বাট মুকলি কৰিবলৈ সক্ষম হৈছে। পান্ধোৱাৰ কপহোৱা গাঁৱৰ পূজা আত্মসহায়ক গোটৰ মহিলাসকল। মৰাণনগৰৰ ৰাজপথত মহালয়া উপলক্ষে অগণন ভক্তৰ ভিৰ। লোকবিশ্বাস অনুসৰি মহালয়াৰ দিনা ৰাতিপুৱা ধৰাৰ বুকুলৈ নামি আহে মা দুৰ্গা। মহালয়াৰ দিনা ৰাতিপুৱা প্ৰাতঃ ভ্ৰমণ কৰিলে লাভ কৰা যায় মা দুৰ্গাৰ বিশেষ আশীৰ্বাদ। ৰাজ্যৰ আনঠাইৰ লগতে কৰিমগঞ্জতো মহালয়া পালন। চহৰ ভ্ৰমণ কৰি ভাৰত বাংলাদেশ সীমান্তৰ খুচি আৰু নৈ পাৰত প্ৰভাতীৰ আনন্দ উপভোগ কৰে। নৈত বহুলোকে পিতৃপুৰুষৰ উদ্দেশ্যে পূৰণৰ অৰ্হে তাৰ্পণত অসলে। মহালয়াৰ তিনিটা ঘোঁৰাৰে শোভাযাত্ৰা কলিয়াবৰৰ আমবাগানত। আমবাগানৰ দক্ষিণ ভুমুৰাগুৰি সাৰ্বজনীন পূজা কমিটিয়ে মহালয়াৰ ৰীতি নীতিৰে পোৱা এক বিশাল শোভাযাত্ৰা বাহিৰ কৰে। অংশ লৈ কেইবাশতাধিক ৰাইজে মঙলদৈটো পালন কৰা হয় মহালয়া। মহালয়া উপলক্ষে মঙলদৈত উলি অহাৰ প্ৰভাত ফেৰী, মহালয়া পোৱাৰ এই পবিত্ৰ প্ৰভাত ফেৰী অংশ ল'বলৈ ওলাই আহে অগণন লোক। যিহেতু মহালয়া উপলক্ষে কালিৰ দিনটোত যথেষ্ট সংখ্যক লোক ওলাই আহে, সকলোকে ৰাজপথত ওলাই আহি সমৰ্থন কৰে। ডুমডুমাত বঙালী যুৱ ছাত্ৰ ফেডাৰেশ্যনৰ উদ্যোগতো শোভা মহালয়া উদযাপন কৰা হয়। মহিলা আঞ্চলিক সমিতি আৰু ডুমডুমা মহাবিদ্যালয় গোটৰ উদ্যোগত পুৱাৰ ভাগত অনুষ্ঠিত কৰা হ'ল শোভা মহালয়াৰ বিভিন্ন অনুষ্ঠান। মহালয়া উপলক্ষে শ্ৰীচৰ ৰাজপথত জনসমুদ্ৰ বছৰ বছৰ ধৰি পালন কৰা হৈছে এই পৰম্পৰা। গুৱাহাটী মহানগৰীতো দুৰ্গা পূজাৰ বাবে আকৰ্ষণীয় মণ্ডপ নিৰ্মাণৰ অঘোষিত প্ৰতিযোগিতা। ঐতিহাসিক বেলতলা লক্ষ্মী মন্দিৰে আয়োজন কৰিব 55তম দুৰ্গা পূজা। 25 লাখ টকা ব্যয় সাপেক্ষে নিৰ্মাণ কৰা হৈছে মণ্ডপ। গোৱালপাৰা জিলাৰ দৰংগিৰি এখন ঐতিহাসিক পূজাস্থলী। প্ৰথমবাৰৰ বাবে অনুষ্ঠিত হ'ব ৰাৱণ দহন কাৰ্যসূচী। প্ৰায় 45 ফুট উচ্চতা ৰাৱণ নিৰ্মাণ কৰিছে স্থানীয় শিল্পী ৰাজীৱ কুমাৰ কাছাৰীয়ে। প্ৰায় 50% কাম সম্পূৰ্ণ হোৱা ৰাৱণ ষষ্ঠী দিনাখন সম্পূৰ্ণ হৈ উঠিব। গৰমাৰ মেৰকুচিত দুৰ্গা পূজাৰ উপাধি জয়ন্তী উদযাপনৰ প্ৰস্তুতি। প্ৰতিপদৰ পৰা 9 দিনীয়া বৰ্ণাঢ্য কাৰ্যসূচীৰে অনুষ্ঠিত হ'ব শাৰদীয় দুৰ্গোৎসৱ। মৃন্ময় শিল্পীসকলে মূৰ্তিত অন্তিম পৰশ দিছে। মহানগৰীৰ বহু চৰ্চিত পূজা সমিতিসমূহে আটক ধুনীয়া মণ্ডপ নিৰ্মাণেৰে প্ৰতি বছৰে চমক সৃষ্টি কৰি আহিছে। নাৰেংগী তিনিআলিত 58 সংখ্যক নাৰেংগী দুৰ্গা পূজা সমিতিয়েও উলহমালহেৰে উদযাপন কৰিছে দুৰ্গা পূজা। কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ দাঁতিকাষৰীয়া 2 নং হিন্দুবীৰ 700 পৰিয়াললৈ ভূমি অধিগ্ৰহণৰ জাননী। বোকাখাট মহকুমা প্ৰশাসনে জাননী জাৰি কৰাত শংকাৰ সৃষ্টি হৈছে এতিয়া ৰাইজৰ মাজত। সভাত অংশগ্ৰহণ কৰে ৰাজ্যৰ দলৰ সভাপতি তথা বিধায়ক অখিল গগৈ। ৰাইজৰ সৈতে হোৱা আলোচনাৰ অন্তত শীঘ্ৰে ভূমি অধিগ্ৰহণৰ সিদ্ধান্ত বিৰোধিতা কৰি প্ৰতিবাদী কাৰ্যসূচী ৰূপায়ণ কৰাৰ সিদ্ধান্ত গ্ৰহণ কৰে ৰাইজে। কাৰ্যসূচীত ৰাইজৰ দল, কৃষক মুক্তি সংগ্ৰাম সমিতি, জিপাল, কৃষক শ্ৰমিক সংঘ, নিখিল ভাৰত কৃষক সভাৰ প্ৰণৱ দলকে ধৰি বহুকেইটা দল সংগঠনৰ নেতাকৰ্মী উপস্থিত থাকে। ইজৰাইলৰ জাননীৰ পিছতে গাজা চহৰ এৰিছে হাজাৰ হাজাৰ পেলেষ্টাইনী। টালি টোপোলা বান্ধি গাজা চহৰ এৰি গাজা ষ্ট্ৰীপৰ দক্ষিণলৈ ঢাপলি মেলিছে প্ৰাণৰ মমতা। নিজৰ ঘৰ এৰি প্ৰাণ ৰক্ষা কৰিবলৈ দক্ষিণ গাজালৈ ৰাওনা হৈছে পেলেষ্টাইনী নাগৰিক। গাজা চহৰত দেখা গৈছে বিভিন্ন ধৰণৰ গাড়ী, ট্ৰাক, ট্ৰেক্টৰত পলায়ন কৰিছে পেলেষ্টাইনী নাগৰিকে। উল্লেখযোগ্য যে গাজা চহৰ আৰু সমগ্ৰ উত্তৰ গাজা এৰি যাবলৈ 24 ঘণ্টাৰ সময় দিছে। হামাছৰ বিৰুদ্ধে গ্ৰাউণ্ড অপাৰেশ্যন আৰম্ভ কৰিবলৈ গাজা চহৰ খালী কৰিবলৈ পেলেষ্টাইনী নাগৰিকক আহ্বান জনাইছিল ইজৰাইল ডিফেন্স ফৰ্চে। প্ৰায় 11 লাখ পেলেষ্টাইনী নাগৰিকক গাজা চহৰ এৰি যাবলৈ আহ্বান কৰা হৈছিল। ইজৰাইলত মহা সংগীত মহোৎসৱত হামাছ সন্ত্ৰাসবাদী সংগঠনে নৰসংহাৰ চলোৱাৰ যি অভিজ্ঞতা, সেই অনুভৱৰ কথা ইতিমধ্যে কৈছে যিকেইজন লোক তাত উপস্থিত আছিল। সন্ত্ৰাসবাদী বৰ্বৰ আক্ৰমণৰ পিছতে মৰিশালীত পৰিণত হৈ পৰা এই নভা সংগীত মহোৎসৱস্থলীতো বহুকেইজন লোকে অংশগ্ৰহণ কৰা লোকে ইতিমধ্যে ভাষ্য প্ৰদান কৰিছে। সমাজৰ ভয়াৱহ নিসংগতা বৰ্ণনা কৰিছে নভা সংগীত মহোৎসৱৰ আয়োজকসকলে। ইয়াৰ লগতে ইজৰাইলী ডিফেন্স ফৰ্চৰ এগৰাকী মহিলা বিষয়াও কান্দি কান্দি কৈ গৈছিল হামাছৰ বৰ্বৰতা কাহিনী। মহানগৰীৰ দক্ষিণ গাঁৱৰ বৃহৎ পৰিমাণৰ নকল নোট জব্দ। 5 জনীয়া নকল নোট সৰবৰাহকাৰী এটা চকত গ্ৰেপ্তাৰ কৰা হৈছে। চকতো প্ৰায় 600 কপিয় বাহন জব্দ কৰা হৈছে। উত্তৰ লখিমপুৰৰ নিজাম আলী, হাফিজুৰ ৰহমান, আব্দুল ৰজ্জাক, মুনিন্দ্ৰ হাজৰিকা আৰু হাতীগড়ৰ আতিকুৰ ৰহমানক ইতিমধ্যে আটক কৰিছে হাতীগড় থানাত। নকল নোট সৰবৰাহকাৰী চকত দুখাৰ 8,000 চলোৱা হৈছে। অপৰাধীৰ ৰণভূমিত পৰিণত গুৱাহাটী মাৰনাছৰ ঝনঝননি। বাইকত অহা জুপিটৰ পিষ্টল দেখুৱাই ধাৰাবাহিকভাৱে লুটিছে মহিলাৰ ডিঙিৰ চেক। 24 ঘণ্টাত মহানগৰীৰ 2টাকৈ হত্যাকাণ্ড। দ্বিতীয় দিনা অঞ্জন নাথৰ পত্নীক জেৰা, আৰক্ষী পত্নী মাতৃগৃহত উপস্থিত হৈ আৰক্ষী জেৰা। সঘনে ভাষ্য সলনি কৰিছে অঞ্জনৰ পত্নীয়ে। বৃহস্পতিবাৰে সন্ধিয়া কইনা ধৰাত শূন্য দূৰত্বৰ পৰা দুৰ্বৃত্ত গুলীয়াই হত্যা কৰিছিল অঞ্জনক। ইয়াৰে সৈতে দুটা সংবাদৰ পৰা বিদায় লৈছো। নমস্কাৰ। অক্টোবৰলৈ